আকাশৰ টোপালবোৰ নামি আহিছে। এজাক বতাহে কিবা এটা ক'ব খুজিছে, কিন্তু অস্পষ্ট এটা মাত, যাৰ কোনো ভাষা নাই, আছে কেৱল এটা সুৰ। আজি সেমেকা বতাহজাকৰ দৰে মোৰো আৱেগে সেমেকি থকা টোপোলাটো উৰুৱাই দিবলৈ মনে মেলানি বাগিছে। বতাহৰ নিজা অনুভৱ হয়তো নাই। বতাহে নাজানে তাৰ বাবেই যে মেঘে বৰষিলে টোপালবোৰৰ সান্নিধ্যত নাচি উঠে গছজোপা। বতাহে যে কটক সুদা বোজালৈ নচুৱাই গছজোপাক, সেয়া কোনো নুবুজে, আনকি গছজোপায়ো নুবুজে। কোনোৱে গীত গায়, কোনোৱে সুৰৰ লহৰ তোলে, কোনোৱে বৰষুণজাকৰ সৈতে দুখবোৰ উজাৰি নাচি উঠে। গছজোপাৰ ঠেঙুলিত আশ্ৰয় লোৱা পক্ষীশালে পোৱালীকেইটাৰ সৈতে হয়তো কান্দে। কাৰোবাৰ বাবে দুখ, কাৰোবাৰ বাবে সুখ, আকৌ কাৰোবাৰ বাবে বৰষুণজাক অভিমানী। আচলতে সকলোবোৰ সমান নহয়। সকলো অনুভৱ, অনুভূতি সকলোৰে বাবে একে সুখৰ নহয়। বৰষুণজাকে মাথো সকলো তিয়াই ধুই নিব খোজে, হেঁপাহৰ কিবা এটাও কাহিনীয়ে। আকৌ বৰষুণৰ চেঁচা পৰশি সেইবোৰ পাহৰাই যদিও আকৌ ঘূৰি আহে মনৰ পৃথিৱীখনৰ মাজলৈ। সলনি হয় বাস্তৱ, হৈ ৰয় কেৱল সপোনৰ এটি জোনাক। উশাহবোৰ সেই জোনাকৰ দেশতে থমকে। সপোন থমকিলে জানো সময় সঁহাৰি দিব? সময় ক্লান্ত হয়, তথাপিও চাই ৰয়, কিন্তু থমকি নৰয়। দূৰণিৰ বাঁহীটিয়ে চিনাকি সুৰ সময়ৰ লগতে বজাই যায়। সপোনৰ ললিত পাহি দিঠকৰ জোনাক নিশাত হেৰাই যায়। জোনাকৰ গভীৰ নিশাই সকলোবোৰ সামৰি লয়। আকাশ, বতাহ সকলো হেৰাই যায়। মাথো ছায়াবোৰ চিকিমিকি জোনাক নিশা ৰৈ যায়। তাকো কেতিয়াবা মেঘে গৰজি উঠে, বৰষুণ আকৌ নামে, চেঁচা বতাহ এজাক আকৌ বলে, গছজোপাই নাচি উঠে। এনেকৈ সময়বোৰে এটি সুঁতিত গতি কৰে। সময় বাগৰি যায়।